वेलकम बैक टू माय चैनल आश्रिता तामुली। नमस्कार आपनालोक सकलोके मोर यूट्यूब चैनल आश्रिता तामुली लै पुनरबार स्वागत जनाइछो। सो आजि एतु होइसे मोर फर्स्ट डेली ब्लॉग आपनालोके कोइ आसले जे हेतु सो भाबिलु से बनाउ आरो एटा होइसे आटिपा मोर उठिसु छकुइरा फुलि आसे देखिसि। सो दिन तो की करू भिडियो लास्ट लैके चाइ थाकिबो। सो एतिया मोर फ्रेश होइ आउंगे এতিয়া মই ফ্রেশ হৈ আহিলোঁ। এতিয়া কিবা এটা খাই লওঁ। মেগী খাম চাগে, চাই থাকিব। মই মেগী খাই আহিলোঁ। মেগী খাই থাকোঁতেই ফোন কৰিলে মোৰ লগৰ এজনী ৰাজশ্ৰীয়ে, কৈছে যে ওলাই যাওঁ। মানে বহুত দিন ওলাই যোৱা নাই আমি, হা কি কওঁ, মানে মোৰ গা বেয়াও আছিলে সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। ওলাই যোৱা নাই, চ' ভাবিলোঁ যে ওলাই যাওঁ তাই, মই আৰু অনুষ্কা আগৰ এটা ৰিচেণ্ট ভিডিঅ' যোন আছে। চ' ক'লৈ যাওঁ চাই থাকিব, ৰেডি হৈ আহি আছোঁ। চ' এতিয়া মই ভাত চাত খাই ৰেডি হ'লোঁ, এতিয়া মই যাম, চাই থাকিব। মান ৰোড চব চ' ৰিয়াক লগ পাম, তাৰপিছত যাম। দেখা নাই, আমি পালোহি ৰিয়াক। ৰিয়াক ল'বলৈ আহিছো ন, ল'বলৈ আহিছো নেকি, বাইদেউকো পাগল লগ। এখন ঝৰ্ণা আৰু যাম এতিয়া। আমি সুখমিত্ৰী খালী আছিলে, এতিয়া আমি গৈ আছো। এয়া আমাৰ শিৱদৌল ল, কিয় হাঁহিছা তোমালোকে? এতিয়া পালোহি বৰপুখী পাৰ, অলপ ফুৰিম আৰু। এতিয়া আমি অলপ খোজকাঢ়িছোঁ, অকল চৌ চৌ চৌ। এতিয়া আমি অলপ দেৰি ৰৈছোঁ খোজকাঢ়ি, কি ধুনীয়া লাগিছে দেখো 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 ক্যা ৱো পেড় হ্যা হইয়া আমাৰ চাদৰ ওঢ়ে ইয়া খড়া কৰি কি ধুনীয়া বতাহ মাৰিছে। ৰ'দটো কমিলে ন, দেখিছে আমাৰ পোহৰটো কম আহিছে। এইপিনে ক'ত বহি আছে, একো নহয়, বহি চাই তুমি বেয়া কাম কৰা নাই নহয়। বেয়া কাম নকৰিলো, ক'ত বহি আছে, অকল হিৰোইন হ'বলৈ গৈছিলি নি বুলি ক'ব, এই অপৰাধ কৰা নাই, এইবোৰ কি পনীয়া আমি। এই বতাহ খাই আছো, ক'লা ক'লা লাগিছে একদম। আৰে ৰ'দ ৰ'দ নাই, ক'লা লাগিব আকৌ দিদি। এয়া হয় আমাৰ শিৱসাগৰৰ বৰপুখুৰী। বৰপুখুৰী ইয়াত চুমি পালোহে, পাখ মাৰিবহে, জগিং কৰিবহে, এই সেইবোৰ আপোনালোকে ইমান জানিব নালাগে, গম পাইছে আৰু। বৰপুখুৰী সিমানে জনা জানিবলৈ লাগে আৰু।
এতিয়া আমি এইবোৰ ৰিল চিজ বনালো, বনাই দিলে আৰু থেংক ইউ দেই, থেংক ইউ, মানে কষ্ট কৰিছো, অ থেংক ইউ থেংক ইউ থেংক ইউ চ' মাচ। এতিয়া আমি ক'লৈ যাওঁ নাজানো, মানে আমি ক'লৈ যাম এতিয়া, আমি যাওঁ এই খাওঁ খাওঁ কৰি আহিছো, খুব ভোক লাগিছে, খাওঁ যাওঁ, এনেই এনেই ওলাই আহিছো নি, খাবলৈ ওলাই আহিছো, আম কিবা আছে না, আম কিবা পুনা, এই বহুত মানে চাইল্ডহুড লে বহুত মনত আছে, এনেকে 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 কিলকিল কিলকিল কৰে, এনেকে কোনে কয় কিলকিল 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 কিলকিল, হাতখন দেখাত এই ভাত নখালেহে কৰে, সেইটো এই নহয়, এইটো কি আছিলে, এনেকে হাতত লৈ আছে, আমাৰ শিৱসাগৰৰ কমাৰ্চ কলেজ হয়নে, হয়নে মই চাগে, হয় চাগে, বোলে শিৱসাগৰ তুমি কমাৰ্চ কলেজ হয় নাজানা, বৰপুখুৰীৰ পৰা এপাক দিছোঁ, হয়নে আমি নজনাকৈ এপাক দিলোঁ, এপাক দিছোঁ, এতিয়া মোৰ স্কুল পাইছোঁহি, দেখাওঁ আপোনালোকক, পঢ়া স্কুল, তুমিও পঢ়া স্কুল, খালি আধা খবলীয়া বুলিবা, আধা খবলীয়া, সেই মানে নাইট বিচাৰি পোৱাও তুমি, মোৰ ওলাইছে কি কৰিম, শব্দৰ ভঁৰাল, মই শব্দৰ মানে বেয়া শব্দৰ ভঁৰাল, আৰু যি টি শব্দৰ ভঁৰাল, বেয়া শব্দ এইখন আমাৰ স্কুল হয়, আমাৰ ক্লাছে ভিতৰ পিনে আছে, এখন ফিল্ড হয়, এনেই ফিল্ড, এখন ফিল্ড, ফিল্ড, এতিয়া আমি ফুচকা খাব লৈছোঁ, প্ৰমোশ্যন হ'ব এতিয়া আছে তাৰ, শ্লমো কৰিবি নেকি, অঁ ষ্টাইলত খা, জ্বলা দিয়ক, মোক পাহৰিছিলে মোক দিবলৈ, জ্বলা আছে বেছি, আমি মানে ফুচকা খাই থাকোঁতে অনুষ্কাৰ ফোনটো মানে ফুচকাৰ তাতে থাকি আহিলে, গৈ আছোঁ পুৰাকে নাই মনত পৰিলে, ইমান চিঞৰিলে গোটেই মানুহবোৰে ঘূৰি ঘূৰি চাইছে, তই চিঞৰিলি, অঁ পালেগে যেনিবা ফোনটো, মোৰ মাৰ মোক এৰি নথব নহ'লে ফোন কৰিলে, আজি প্ৰথম ফোন আহিছোঁ মাছ খাবলৈ, আহিলা ন মাছ দেখি পোৱা নাই যেনিবা, হাঁহ চোৱা, হাঁহ বাই বাই বাই, এতিয়া আমি ফটো চটো মাৰিলো নহয়, অকণমান বহি লওঁ, অঁ নাপাম, এতিয়া আমি গৈ আছো খাবলে, কিবা এটা খাম আৰু ন,
যোনখন হোটেল আহিছিলোঁ তাৰ হোটেলৰ মালিকৰ জেক মানে মানে মোৰ লগৰ হয় এতিয়া আমি খাব লৈছোঁ ফটোকে মাৰিছোঁ মাৰিছোঁ মাৰিলোঁ গম পাইছোঁ ইমান কেলে এনেকুৱা কৰি আছ ন কিবা কৈ দিবি প্ৰমোশ্যন এটা পেটি গুড তুমি দি ভাল নে প্ৰমোশ্যন এটা কৰি দিয়া আৰু কিবা বাইদেউ এই ষ্টাম্প চাওমিনটো খাই কেনেকুৱা লাগিছে খাই লওঁ ভালকৈ তাৰপিছত ছচটো ছচ মই কেতিয়াও খোৱা নাই কল্ড ড্ৰিংকছটো এই কল্ড ড্ৰিংকছটো কেনেকুৱা মৰ্ণিংটো এনেকৈ চৰ্চাই গৈছে আৰু সেইটো কি বস্তুটো এতিয়া পূৰা বহলাই এটা ব্ৰিফ ডেছক্ৰিপশ্যন দি দে নামটো কি নাইছে এতিয়া আমি খালো বলো হৈ গ'ল আমাৰ ফুৰা মেলালো আমাৰ আমি ভাবিছিলোঁ এতিয়া হৈ গৈছে এতিয়া আমি ঘৰ যাম এতিয়া শেষে হ'ল চব শেষে হ'ল চব মই এতিয়া ঘৰ আহি পালোহি ফুৰি মেলি দিনটো আজি আৰু চাগে ইয়াতে ব্লগটো শেষ কৰিম আৰু নবনাওঁ ভাগৰ লাগিছে মোৰ চ' ইমানেই আছিল আজিৰ মোৰ ভিডিঅ' যদি আপোনালোকে ব্লগটো চাই ভাল পালে দেন প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাইছে দেন প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে যেতিয়াই মই ভিডিঅ' দিওঁ আপোনালোকে ন'টিফিকেশ্যন পাই যায় চ' আজিলৈ বাই বাই